তো নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম। তো বন্ধু বান্ধৱীসকল, আজি এইটো ভিডিঅ'ত আসাম গভৰ্ণমেণ্টৰ আপকামিং কি কি পদ মুকলি হ'ব আৰু কিমান পোষ্ট মুকলি হ'ব এইটো বিষয়ে মই এইটো ভিডিঅ'ত জনাম। তো যদিহে আপোনালোকে মোৰ দৰে চাকৰি বাবে আপোনালোকে ৰখি আছে, তো আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাব। তো নিবনুৱা সকলৰ বাবে খুবেই ভাল খবৰ হ'ব, মোৰ নিচিনা যিসকল নিবনুৱা আছে, যিসকলে চাকৰি বিচাৰি আছে, তো খুবেই ভাল খবৰ। কোনটো বিভাগত কি পদ মুকলি হ'ব আৰু লগতে কিমানখিনি পদ মুকলি হোৱা চান্স আছে সকলোবিলাক এইটো ভিডিঅ'ত জনাম আপকামিং পদ। তো আপোনালোকে এই ভিডিঅ'টি শেষলৈকে চাব আৰু যিমান পাৰে আপোনালোকে আপোনালোকৰ বন্ধুৰ বৰ্গলৈ এই ভিডিঅ'টি শ্বেয়াৰ কৰিব, যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিব। তো বন্ধু বান্ধৱীসকল, যিহেতু আপোনালোকে গম পাই যে অসম চৰকাৰে যি 1,00,000 নিযুক্তি দিয়াৰ ওপৰত যি কাম কৰি আছে, তাৰ ভিতৰত তো বহুখিনি কাম সমাপ্ত হৈছে আৰু ৰিচেণ্টলি যি 26,000 ৰিজাল্ট দিলে, তো আপোনালোকে নিশ্চয় গমেই পাইছে। তো আপকামিং আৰু পদ কিমান আহিব, লগতে ক'ত ক'ত পোষ্ট মুকলি হ'ব, তো যিসকলে জানে সেইসকলে এই ভিডিঅ'টি চাব নালাগে, যিসকলে নাজানে, যিসকলে মোৰ দৰে যিকোনো এটা চৰকাৰী চাকৰিৰ বাবে ৰখি আছে, তো তেতিয়াহ'লে আপোনালোকে এই ভিডিঅ'টি আপোনালোকৰ বাবে অতিকৈ ইম্পৰ্টেণ্ট হয়। তো প্ৰথমে আপোনালোকক কৈ দিওঁ, যি নিযুক্তি প্ৰদান কৰিব, যি অসমৰ মুখ্যমন্ত্ৰী ছাৰে আপোনালোকক আগত ঘোষণা কৰিছে, সেইটো হৈছে যে 10,000 নতুনকৈ পদত নিযুক্তি দিয়াৰ ওপৰত। তো সেই 10,000 পদ মাত্ৰ দুটা বিভাগত, এটা হৈছে APDCL-ত 5,000 আৰু লগতে ফৰেষ্ট বেটেলিয়ান অৰ্থাৎ ফৰেষ্ট ডিপাৰ্টমেণ্টত 5,000, অৰ্থাৎ 10,000 পদ দুটা বিভাগতে আপোনালোকক নিযুক্তি প্ৰদান কৰিব আৰু এই কথা ঘোষণা কৰিছে আমাৰ অসমৰ মুখ্যমন্ত্ৰী ছাৰে। তো খুবেই ভাল খবৰ যিসকলে ৰখি আছিল আৰু যিসকলে এইবাৰ 26,000 পদত উত্তীৰ্ণ হ'ব নোৱাৰিলে, সেইসকলৰ বাবে খুবেই এটা ভাল অপৰচুনিটি। তো আপোনালোকে এই 10,000 পদৰ বাবে ভালদৰে প্ৰিপেৰেশ্যন কৰক ফৰেষ্ট গাৰ্ড আৰু লগতে APDCL পদৰ বাবে। তো APDCL-ত কি কি পোষ্ট থাকিব, মানে কি কি পোষ্টৰ বাবে এপ্লাই হ'ব, তাৰ ওপৰত মই আপোনালোকক নেক্সট ভিডিঅ'ত জনাম। তো সকলোবিলাক ডিটেইলছৰ ওপৰত জনাম। তো আজি ভিডিঅ' মানে আছিল, তো যদি আপোনালোকে চাই ভাল পালে লাইক কৰিব, যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰিব। আৰু এনেকুৱা ধৰণৰ যিহেতু মই ভিডিঅ' আপলোড কৰি থাকোঁ, তো আপোনালোকে একোটা ভাল কমেণ্ট কৰি দিব যাতে মই আৰু উৎসাহ পাওঁ আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যন দিবৰ বাবে। তো যিমান পাৰে বন্ধুসকলে এই ভিডিঅ'টি শ্বেয়াৰ কৰিব। তো আজিলৈ মানে আছিল, নমস্কাৰ, জয় আই অসম।